স্বাগতম জনাই আপনাদের দিব বিচাৰিছো এটা বাতৰি। অবৈধভাৱে মাটি খননক লৈ জাঙৰ খাই উঠিছে ৰূপৈহাট প্ৰশাসন। ৰূপৈহাটৰ চক্ৰ বিষয়াৰ নিৰ্দেশত আজি জুৰিয়া আৰক্ষীয়ে জব্দ কৰিলে জেচিবি সহ দুখনকৈ ট্ৰেক্টৰ। চৰকাৰে নীতি নিৰ্দেশনা অৱমাননা কৰি যধে মধে মাটি খণ্ডাৰ বাবে জব্দ কৰে জেচিবি সহ দুখন ট্ৰেক্টৰ। চাওক জুৰিয়াৰ পৰা আমাৰ সাংবাদিক খায়ৰুল ইছলামে প্ৰেৰণ কৰা এই প্ৰতিবেদন।